Hey guys, what's up and welcome back to the channel again. So after tech milapar video belek eko notun video banabole ekebar time pa nasilo ebar video sidu ekku diya nasilo but aji aru eta chance paisu je video ta banao duniyake mane aji ase amar bca and mca departmentor seniors of farewell so tar karone duniyake ready sedi hoye eta college jabo ulaisu bortoman time hoise 8:30 noy নটা বাজিব আৰু মানে অলপ সোনকালে গৈছো এনেই প্ৰগ্ৰামটো 10টাৰ পৰা আছে মানে সিনিয়ৰজে কৈছে যে অলপ আমাক হেল্প কৰি দে ডেকৰেশ্যনত কালি অলপ কৰিলোঁ আজি এতিয়া অলপ বাকী আছে তো এইখিনি এতিয়া গৈ পিনে পটাপট কৰিমগৈ আৰু আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব যদি ভাল পায় জানে কি কৰিব লাগে চ' বাকীখিনি নকওঁ আৰু সদায় সদায় কৈ থকা থাকিব মন নাযায় তো এতিয়া পটাপট যাওঁ আৰু আজি বতৰটো ইমান গৰম নহয় বাৰু কিন্তু হিউমিডিটি বহুত আছে চ' এতিয়া যাওঁ হ'লেও লাহে লাহে পাতলা পাতলা বতাহ এটা মাৰি আছে সেইটো কাৰণে ইমান গৰমটো উঠা নাই যাওঁ পটাপট কলেজলৈ চ' আজি ইয়াতে হ'ব আমাৰ প্ৰগ্ৰাম ইয়াত এফালে চলি আছে মাইক চেক ইয়াত ডেকৰেশ্যন চোৱা নাই এতিয়া ডেকৰেশ্যন চোৱা বাকী আছে এইফালে আমাৰ ক্লাছৰুমকেইটা ইয়াত ক্লাছৰুমত ডেকৰেশ্যন চব কাম চলি আছে চ' এইফালে এতিয়া ডেকৰেশ্যনৰ কাম ষ্টাৰ্ট হৈ গ'ল এইফালে চবেই বেলুন লগাই আছে এইফালে ফেয়াৰৱেলৰ লগাই আছে দিবাকৰ হেল্ল' এইফালে আকাশ এইফালে আমাৰ আকাশ বাবু পুৰা কামত ব্যস্ত চ' ফাইনেলি আমাৰ ডেকৰেশ্যন খতম হৈ গ'ল এইফালে পিছফালে আছে ফেয়াৰৱেল বাকী বেলুন চেলুন লগোৱা আছে বাকী আগফালেও ধুনীয়াকৈ ডেকৰেশ্যন কৰা হৈছে চ' সেইখিনি ধুনীয়া এটা চিনেমেটিকত চাওক মানে চিনেমেটিক ল'ব নাজানো হ'লেও এটা সৰু সৰুকৈ চিনেমেটিক দিছোঁ চ' সেইটো চাওক আৰু বাকী এতিয়া ছিনিয়ৰ্ছ আহিব টাইম আছে ধুনীয়াকৈ ষ্টাৰ্ট হ'ব এতিয়া প্ৰগ্ৰাম এনজয় তুমি কাষতে আহি ৰোৱা ফাগুনৰে অলয়ালৈ হাঁহিৰে বান্ধ নোখোৱা সপোনতে পৃথকতে তুমি কাষতে আহি ৰোৱা এছে ৰেঙা ৰদালি হৈ প্ৰেমৰ ৰেঙনি হোৱা তুমি মোৰ নুবুজা হৃদয়ৰে বতৰা কাহানিও নুশুনা আবেগৰ ৰচনা বাউলি
ফাইনেলি আমাৰ এতিয়া আজিৰ প্ৰগ্ৰাম খতম হৈ গ'ল আৰু এইফালে আছে ৰিষভ ই বহুত ভিডিঅ' ই মানে মেক্সিমাম ভিডিঅ' ইয়ে কৰিলে মই কামত লাগি আছিলোঁ কাৰণে চ' এতিয়া চব প্ৰগ্ৰাম চগ্ৰাম খতম হ'ল আৰু হোপ আপোনালোকে চাই ভাল পালে যদি ভাল পালে লাইক কৰিব চ' এতিয়া যাওঁ ৰুমত বহুত ভাগৰ লাগিছে গৈ মেলি ৰেষ্ট কৰোঁগৈ চ' লগ পাম এটা নতুন ভিডিঅ'ত টিল দেন টাটা বাই বাই